হত হৈছে হাতীৰ আক্ৰমণত আহত হৈছে কেইবাজনো লোক কালিয়নী নৈৰ পাৰৰ ভাংবাৰী আক্ৰমণত সিতাতে এজন লোক নিহত হোৱাৰ বিপৰীতে তিনিজন লোক গুৰুতৰভাৱে আহত হয় আহতসকলক ততাতৈকে যোৰহাট চিকিৎসালয়ত প্ৰেৰণ কৰা হয় ইফালে থিতাতে নিহত হয় মহম্মদ আলী আকবৰ নামৰ বালিঘাটত কাম কৰা এজন লোকৰ লোকজনৰ ঘৰ নগাঁৱৰ লংকট বুলি জানিব পৰা গৈছে আহত তিনিজনৰ মাত্ৰ এজন মহম্মদ ইছলাম উদ্দিন নামৰ লোকজনৰ যোৰহাট চিকিৎসা মহাবিদ্যালয়ত মৃত্যু হৈছেছেইন মহম্মদ কুটুলাই বৰ্তমানেও মৃত্যুৰে যুঁজিছে গোলাঘাট জিলা বন বিষয়া ঘটনাস্থলীত উপস্থিত হৈ সমগ্ৰ ঘটনাৰ অব্যাহত ৰাখিছে আনহাতে সমগ্ৰ অঞ্চলটোত দীৰ্ঘদিনে একাংশ বালি মাফিয়াই চোৰাংকৈ বাহিৰৰ লোক আনি বালি তুলি থকাৰো অভিযোগ উখাপন হৈছে কিন্তু এতিয়া যিটো হাতী থাকে সেই সাধাৰণতে অলপ উদণ্ড হয় আৰু এইটো হাতী মানে যথেষ্ট মানে উদণ্ড গতিকে তাক কেনেকৈ কণ্ট্ৰল কৰিব পাৰি সেইটো মই চেষ্টা কৰিম এই অকল খেদি থাকিলে নহ'ব এইটো আমি অকল খেদা মেলা কৰি থাকিলে হয় সি এপিনে নহয় আনপিনে ওলায়েই গতিকে আমি এতিয়া এইটোকে এটা ডিচিশ্যন লৈছোঁ তাক কেনেকৈ কুল ডাউন কৰিব পাৰি তাক যদি কেপচাৰ কৰি কিবা হেৰি কৰে সেইকাৰণে এজন এলিফেণ্ট এক্সপাৰ্ট মাজুলীত গড়ৰ মুক্ত বিচৰণ পুৱাই মাজুলীৰ গ্ৰেজিং বগৰী গুড়ি চাপৰিত মুক্ত বিচৰণ দেখিবলৈ পোৱা যায় বিগত কেইবাটাও দিন ধৰি মাজুলীৰ দক্ষিণ পাট চুমৈমাৰীত মুক্ত বিচৰণ কৰি আছিল গড়টো মাহ সৰিয়হ শাক পাচলিৰ কৃষি পথাৰ তহিলং কৰিছে গড়টোৱে বন বিভাগৰ লোকে গড়টো পুনৰ কাজিৰঙালৈ খেদি পঠাবলৈ আপ্ৰাণ চেষ্টা চলাইছে যদিও সফল হোৱা নাই গড়ৰ মুক্ত বিচৰণে শংকিত কৰিছে এতিয়া মাজুলীবাসীক এতিয়াও গড়টো বিচৰণ কৰি আছে মাজুলীতে কমলাবাৰী ঘাটৰ সমীপত যিটো চুমৈমাৰী চাপৰি বা টিকিৰাই চাপৰি দক্ষিণ পাট কুমাৰগাঁও চাপৰি কেইবাটাও নাম আছে তাতে ঘূৰি ঘূৰি নিমাতী ঘাটৰ সমীপৰ পৰা আকৌ ঘূৰি আহি ৰাতি আহি মাজুলীৰ ভিতৰৰ আপোনাৰ পহুমৰা খেৰকা অঞ্চলত সোমালহি আশ্ৰয় গ্ৰহণ কৰিলে আৰু ঠিক সি ৰাতিপুৱাৰ লগে লগে আহি ধোঁৱা চলা হৈ কলনীবাৰী গাঁৱৰ গেজিং গাঁৱৰ মাজতে সমীপত মানে ঘূৰিলে ঘূৰি তাৰ পৰা আমি লগে লগে আছো বন বিভাগৰ মাজুলী বন বিভাগৰ লোক আমি লগে লগে আছো ডুমডুমাৰ পাৰ্শ্বৰ্তী অঞ্চলৰ চাহ বাগিচাসমূহত সচৰাচৰ দেখিবলৈ পোৱা কুকুৰা যুঁজৰ বিৰুদ্ধে এইবাৰ ডুমডুমাৰ আৰক্ষীয়ে অভিযান আৰম্ভ কৰিছে সাধাৰণতে চাহ জনগোষ্ঠীয় অঞ্চলত পৰস্পৰৰ নামত অনুষ্ঠিত হৈ অহা কুকুৰা যুঁজ বা আখৰাসমূহত মুকলিকৈ বহে যোৱা ৰাড্ডা আৰু অবৈধ মত ৰাড্ডা ডিচেম্বৰ মাহৰ পৰা আৰম্ভ হোৱা এই আখৰাসমূহ অতি কমেও তিনি মাহলৈকে সপ্তাহৰ প্ৰতিটো দিনেই অনুষ্ঠিত হোৱাৰ ফলত চাহ বাগিচা অঞ্চলত মাৰপিট চুৰি লুটপাত গৃহ কণ্ডল আদিৰ পৰা অপৰাধমূলক ঘটনা সংঘটিত হোৱা দেখা যায় দৈমুখীয়া চাহ বাগিচাত অনুষ্ঠিত তেনে আখৰাৰ বিৰুদ্ধে আৰু পোন্ধৰখন চাইকেল জব্দ কৰিছে তেওঁলোকে দাইচ খেল পাতি থাকে আজি আমি যোৱা যোৱা খেলে আৰু মদৰ এনেকুৱা এটা প্ৰভাৱকৈ পৰিৱেশটো হেৰি কৰি থাকে আমি এইটো আজি গলো তিনিখন গাড়ীত আমি যিমানবোৰ গাড়ী চাইকেল মটৰ চাইকেল পালো এইবিলাক উঠাই লৈ গুচি আহিলো আৰু তেওঁলোক মানুহখিনি পলাইছে আজিৰ পৰা দেশজুৰি পোন্ধৰৰ পৰা ওঠৰ বছৰে শিক্ষাৰ্থীক প্ৰতিষেধক